হাই ফ্ৰেণ্ডছ, ভালে আছে ন আপোনালোক? মই আপোনালোকলৈ অন্য এটা ভিডিঅ' লৈ আহিছোঁ। মই আজি বনাব লৈছোঁ পনীৰ মাখনি। আজি বেটাৰ জন্মদিন, তাৰ বাবে স্পেচিয়েল পনীৰ মাখনি। ব'লক এতিয়া যাওঁ আমি পনীৰ মাখনি বনাওঁগৈ আৰু বেটাক আপোনালোকে আশীৰ্বাদ দিব দেই। মই এখন কেৰাহী পাতি ল'লোঁ, তাত অলপমান পানী দিলোঁ। আৰু মই এতিয়া দিলোঁ অলপমান বিলাহী কাটি থৈছিলোঁ, সেই বিলাহীখিনি দি দিছোঁ। আৰু এতিয়া ইয়াত দিছোঁ মই পিঁয়াজ ডাঙৰ ডাঙৰকৈ কাটি লৈছিলোঁ, সেই পিঁয়াজখিনি মই এতিয়া দিছোঁ। আৰু মই এতিয়া ইয়াত দিছোঁ এখিলা তেজপাত, তাৰ পৰা দিছোঁ লচুন আৰু আদা ৰস, নহৰু আদা, তাৰ পৰা দিলোঁ মই কাজু, তাৰপিছত দিলোঁ মই কেঁচা জলকীয়া, তাৰপিছত দিছোঁ মই ইয়াত মাখন, তাৰপৰা দিছোঁ মই কাশ্মীৰী লাল মিৰ্চ অকণমান কালাৰৰ কাৰণে, তাৰপিছত দিছোঁ এটুকুৰা ডালচেনি আৰু দিছোঁ লং আৰু দুটা, আৰু হাৰা ইলাইচি, সৰু ইলাইচি দুটা দিছোঁ। এতিয়া মই এইখিনি 10-15 মিনিটমান মই গেছত ৰাখি দিম, সিজিব দিম। তাৰ পাছত মই আপোনালোকক ভিডিঅ'টো মই দেখুৱাই আছোঁ। মোৰ এতিয়া মছলা তৈয়াৰ হৈ গ'ল। মই এতিয়া গেছটো বন্ধ কৰি দিম আৰু মই এইখিনি ঠাণ্ডা হ'বলৈ দিম। এতিয়া মোৰ মছলা তৈয়াৰ হৈ গ'ল। মই এতিয়া মিক্সি বাতিটোত ভৰাই ল'ম। ইয়াৰ পৰা মই তেজপাতটো উলিয়াই দিছোঁ, আৰু কি হয় তেজপাতটোতো মিক্সিত পিচ নাযাব ন, সেইকাৰণে তেজপাতটো মই উলিয়াই দিলোঁ। ইয়াত দিম মই এতিয়া চামুচ নিমখ, চল্ট, আৰু মই ইয়াত দিম অকণমান হালধি পাউডাৰ। এতিয়া মই এইখিনি ফাইন পেষ্ট কৰি পিচি ল'ম। মোৰ এতিয়া এই মছলা তৈয়াৰ হৈ গ'ল, চাওকচোন ইমানেই ধুনীয়া হৈছে। এতিয়া মই এইখিনি বনাবলৈ আৰম্ভ কৰোঁ দেই। এতিয়া মই ইয়াত দিছোঁ বাটাৰ, গৰম হ'ব দিম অকণমান। বাটাৰ পিছোতে মই বেছি দিয়া নাছিলোঁ, অকণমানেই দিছিলোঁ। আৰু এতিয়া দিছোঁ মই অকণমান গুড়। এতিয়া লৰাই দিম গুড়খিনি গলি যোৱালৈকে, অকণমান কৰিম, গলি যাব দিম মই। এতিয়া দিছোঁ মই অকণমান কাশ্মীৰী মিৰ্চা পাউডাৰ, এই কালাৰৰ কাৰণে। এতিয়া এইটো দিলে জ্বলা নহয় বাৰু, কালাৰ হয়। আৰু মই অকণমান নিমখ দিছোঁ। নিমখটো মই তেতিয়া দিছিলোঁ বাৰু, কম হ'ব পাৰে, সেইকাৰণে মই অকণমান আৰু দি দিছোঁ। আপোনালোকে নিজৰ সোৱাদ অনুসৰি দিব। এতিয়া মই এইটো মছলাখিনি গ্ৰেভিখিনি মই ঢালি দিছোঁ। এতিয়া এইখিনি মই 5 মিনিটমান এতিয়া মই ভালকৈ মিক্স কৰি লৈছোঁ, আৰু এতিয়া মই পনীৰখিনি মই ইয়াত ঢালি দিছোঁ। এতিয়া ভালকৈ মিলাই ল'ম, আৰু মই 5 মিনিটমান মই ইয়াক আকৌ পকিব দিম, কুক হ'ব দিম 5 মিনিটমান। দেখিছেনে ইমান ধুনীয়া গ্ৰেভি হৈছে। আপোনালোকেও বনাব, বহুত টেষ্টি, হোটেলৰ দৰেই হৈ যায় আৰু খাবলৈ। গতিকে আপোনালোকেও বনাই চাব, ভাল লাগে খাই পেলাই।
এতিয়া মই অকণমান হিলাই দিছোঁ, ঢাকি দিয়া নাই, কম জুইত মই পকাই আছোঁ। এতিয়া দিছোঁ অকণমান ক্ৰীম দিছোঁ, এইটো আমুল তাজা আমুলৰ হয় ক্ৰীমটো, মই ক্ৰীম অকণমান দিছোঁ। এতিয়া অকণমান মই লাহে লাহে মিলাই দিম। এতিয়া মোৰ বহুত চৰ্দি লাগিছে। এতিয়া দিছোঁ অকণমান কচুৰি মেথি, এইটো অপশ্যনেল হয়, আপোনালোকে দিবও পাৰে। এতিয়া মই মিলাই দিম ভালকৈ, বহুত চৰ্দি লাগিছে মোৰ পনীৰ মাখনি ৰেডি হৈ গ'ল। মই এতিয়া চাৰ্ভ কৰি ল'ম। চাওকচোন কিমানেই ধুনীয়া লাগিছে। আপোনালোকে ভিডিঅ'টো চাব, শ্বেয়াৰ কৰিব আপোনালোকৰ ফেমিলিৰ লগত আৰু ফ্ৰেণ্ডৰ লগত। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুনকৈ চেনেলটো বনাইছোঁ, আপোনালোকে মোক আগবাঢ়ি যাবলৈ অকণমান সুবিধা দিব। আপোনালোকক মই বহুত ধন্যবাদ জনাইছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো যেন চাই, প্লিজ মই আপোনালোকক অনুৰোধ কৰিছোঁ মোৰ ভিডিঅ'টো আপোনালোকে চাবলৈ, চাই যেন দিছোঁ। আৰু আপোনালোকেও যেনেকৈ পাৰে চাৰ্ভিং কৰি ল'ব, মানে ডেক'ৰেশ্যনটো কৰি ল'ব। আৰু এতিয়া মই ইয়াত হাৰা ধনিয়া দিছোঁ অকণমান। ধনিয়াটো মানে আনি থৈছিলোঁ, অকণমান শুকাই যোৱাৰ আগতেই হৈ গৈছে। থেংক ইউ ছ' মাছ, ধন্যবাদ।